লক্ষিমপুৰত যদি যোগদান কাৰ্যসূচী নগাঁৱত আকৌ বিশাল জনসভা লোকসভা নিৰ্বাচনৰ পূৰ্বে শক্তি প্ৰদৰ্শনৰ যুঁজত বিৰোধী কংগ্ৰেছ কি নগাঁও কি লক্ষিমপুৰ একেটা দিনতে কেইবাটাও কাৰ্যসূচীৰে চমক দিয়াৰ চেষ্টা বিৰোধী দল কংগ্ৰেছৰ বুধবাৰে এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ গৃহ জিলা লক্ষিমপুৰৰ নাওবৈচাত কংগ্ৰেছৰ বৃহৎ যোগদান কাৰ্যসূচী প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ উপস্থিতিত কংগ্ৰেছত যোগদান কৰে বিজেপি অগপৰ 200ৰো অধিক নেতা কৰ্মীয়ে যোগদান কাৰ্যসূচীত অংশগ্ৰহণ কৰিয়েই প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই ক'লে যিমান বিজেপি বিৰোধী ৰাজনৈতিক দল আছে যিমান বিজেপি বিৰোধী অনুষ্ঠান প্ৰতিষ্ঠান আছে আৰু বিভিন্ন ব্যক্তি আৰু বিভিন্ন সংগঠন আমি সকলোকে একত্ৰিত হ'বৰ কাৰণে আহ্বান জনাইছোঁ আৰু সেইকাৰণে যতে যোনে যেতিয়া আমাৰ দলত সহযোগ কৰিব বিচাৰিছে যোগদান কৰিব বিচাৰিছে আমি তেওঁলোকক অতি আন্তৰিকতাৰে সদায় আদৰণি জনাইছোঁ আৰু এই কাৰ্যসূচী ধাৰাবাহিকভাৱে চলি থাকিব যিসকলে ৰাইজৰ ৰাজভঁৰালৰ পৰা লুণ্ঠন চলাই আছে মানুহৰ মূল্য কোটি কোটি টকা দিব পৰা হৈছে সেইসকলে সাধাৰণ মানুহখিনিক 1200 টকা কিয় দি আছে আমিতো বেলেগ বেলেগ ৰাজ্যত 500 টকাত চিলিণ্ডাৰ দি আছোঁ আমি 200 ইউনিট বিজুলী বাতি ফ্ৰীকৈ দি আছোঁ মোক দিব বিচৰা 25 কোটি টকাটোৰে চাহ শ্ৰমিকৰ মজুৰিটো বঢ়াই দিয়ক গেছ চিলিণ্ডাৰ 500 টকাত ফ্ৰী কৰি দিয়ক সেই কাৰ্যসূচীবিলাক কিয় নকৰে আৰু এই টকাৰ উৎসটো কি সেইকাৰণে আমি কৈছোঁ যে আমি এছ আই টি গঠন কৰিম ক'ত ইমান টকা পালে মটৰচাইকেল চলোৱা মানুহ আঁতলে ইমান টকা কো পাৰিলে এটা মেইন কৈ কৰিম ইপিনে সুৰেশ বৰাৰ বিজেপি গমনৰ পাছতে প্ৰথমখন জনসভা নগাঁৱত আয়োজন কৰে প্ৰদেশ কংগ্ৰেছে বিশাল জনসভা সম্বোধন কৰি বিজেপিৰ বিৰুদ্ধে আক্ৰমণাত্মক হ'ল সাংসদ গৌৰৱ গগৈ কংগ্ৰেছ নেতা ৰকিবুল হুছেইন শিৱামণি বৰা ৰাণা গোস্বামীসহ কংগ্ৰেছ নেতৃত্ব সুৰেশ বৰা বিজেপিলৈ গ'লেও নগাঁৱত কংগ্ৰেছ দুৰ্বল নহয় বুলি দাবী কৰি সাংসদ গৌৰৱ গগৈৰ হুংকাৰ 24ৰ লোকসভা নিৰ্বাচনত দিল্লীত ইণ্ডিয়া এলায়েন্সৰ চৰকাৰ হোৱাৰ লগতে 2026ত অসমতো হ'ব কংগ্ৰেছৰ চৰকাৰ বিজেপি দল যিমানে চেষ্টা কৰক বা নকৰক যিমানে বাধা দিয়ক বা নিদিয়ক কংগ্ৰেছ দল নিজৰ উদ্দেশ্য লাভ কৰিবহে অহা লোকসভা নিৰ্বাচনত দিল্লীত কংগ্ৰেছৰ নেতৃত্বত ইণ্ডিয়া চৰকাৰ হ'ব আৰু তাৰ 2 বছৰ পিছত দিছপুৰত কংগ্ৰেছৰ নেতৃত্বৰ চৰকাৰ হ'বলৈ গৈ সমান্তৰালকৈ লোকসভাৰ ছেমি ফাইনেল স্বৰূপ 5খন ৰাজ্যৰ বিধানসভা নিৰ্বাচন সন্দৰ্ভত তাৎপৰ্যপূৰ্ণ মন্তব্য ভূপেন বৰাৰ আমিতো হিতাধিকাৰী নাই মতা আমি ৰাইজক মাতিছোঁ হিতাধিকাৰী আমাৰো আহিব 3 ডিচেম্বৰটো যাবলৈ দিয়ক অসমৰ মুখ্যমন্ত্ৰী মুখখন আপোনালোকে 3 ডিচেম্বৰ দুপৰীয়া দেখুৱাবলৈ নাপাহৰিব অৱশ্যে ঘনিষ্ঠ চবেই জানে আপোনালোকে ক'বলৈ দিয়া একালৰ কংগ্ৰেছত চবেই আছিলে একালৰ কংগ্ৰেছত কোন কোন নাছিলে আপুনি নাম কওক মুখ্যমন্ত্ৰী ক'ত আছিলে একালত এই দপদপাই থকা মন্ত্ৰীবিলাক ক'ত আছিলে লখিমপুৰ এম এল এ ক'ত আছিলে বেয়া মানুহখিনি আমি বাচি বাচি উলিয়াই দিলোঁ আৰু বেয়া মানুহবিলাকৰ লগত কিছুমান ভাল মানুহ গৈছিলে সেইবিলাক আমি এতিয়া বাচি বাচি ঘূৰাই আনিছোঁ ইপিনে নগাঁও এ আই ডি এফৰ দখলত থাকিব বুলি মঙলবাৰে লাহৰী ক্ষেত্ৰত শক্তি প্ৰদৰ্শন কৰা এ আই ডি এফক তোলা ধুনা গৌৰৱ গগৈৰ দলৰ প্ৰত্যেক বিধায়কসকল নেতাসকলে আজি অসমৰ মানুহক আজি বিশ্বাসঘাত কৰিছে অসমৰ মানুহক প্ৰতাৰণা কৰিছে আৰু তেওঁলোকৰ ৰাজনীতিৰ জৰিয়তে মাত্ৰ বিজেপি দল আৰু শক্তিশালী হৈছে মুঠতে লোকসভা নিৰ্বাচনৰ পূৰ্বে শক্তি প্ৰদৰ্শনৰ যুঁজত এতিয়া এইদৰে নামি পৰিছে প্ৰতিটো ৰাজনৈতিক দল ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত